আই বন্ধু বান্ধৱীসকল আজি মই আপোনালোকক এটা ৰেচিপি দেখাম দেই ৰেচিপি বুলি ক'লে ভুল হ'ব একচুৱেলি এই ৰেচিপি নহয় কুন্দুলি ভাজি কুন্দুলি ভাজি আপোনালোকে ভাবিছে চাগে এইটোনো আৰু কুন্দুলি ভাজি দেখাবলগীয়া কথা হ'লনে ভিডিঅ' হয় সেইটো কিন্তু কথা হয় ভিডিঅ'টো দেখাবলগীয়া কথা নহয় কিন্তু চবেই জানে নহয় জানো কুন্দুলি ভাজি বনাবলৈ কিন্তু কুন্দুলি ভাজি চবে ভা খাই ভাল নাপায় বিশেষকৈ মই একদমেই ভাল নাপাইছিলোঁ দেই আৰু কিন্তু ইয়াৰ মানে ঔষধি গুণো আছে যেনেকৈ ডায়েবেটিছ মানুহে কুন্দুলি ডায়েবেটিছ ৰোগীৰ কাৰণে বহুত ভাল হয় আৰু কুন্দুলিটো কি হয় আপোনাৰ বেছি সাৰ দিয়া নহয় বুলি ক'ব পাৰি কাৰণ কেলৈ কুন্দুলিটো দেখিছোঁ য'ত কুন্দুলি গছ থাকে প্ৰায় লাগিয়ে থাকে সাৰ দিবলৈ দৰকাৰেই নহয় প্ৰত্যেক দিনে এসাঁজ এসাঁজ কুন্দুলি ওলায় বুলিয়ে ক'ব পাৰি প্ৰত্যেক দিনে খাবৰ কাৰণে এভাজি হ'লেও কুন্দুলি ওলাবই আপোনাক মানে ধুনীয়াকৈ কাটি লৈছোঁ কিন্তু মই বৰ পকাৰবিলাক দিয়া নাই দেই কুন্দুলিটো পকাৰবিলাক খাই মই ভাই বেয়া পাওঁ আৰু আজি দিয়াৰ কাৰণটো হৈছে কি আজি মই এটা বেলেগ ষ্টাইলত বনাম আপোনালোকেও কেতিয়াবা বনাই চাবচোন বিৰাট ভাল লাগে এনেকৈ খাই ময়ো আগতে কুন্দুলি খাই বৰ বেয়াই পাইছিলোঁ বুলি ক'ব পাৰি কিন্তু যেতিয়াৰ পৰা এনেকৈ বনাই বুলি জানিলোঁ তেতিয়াৰ পৰা মই কুন্দুলিটো খাবলৈ সোৱাদ পোৱা হ'লোঁ আপোনালোকে কোনোবাই যদি বেয়া পোৱা আছে এনেকৈ বনাই খাই চাবচোন বিৰাট ভাল লাগিব তো এয়া মোক আচলতে ক'ব লাগিব এইখিনিতে কি এই মই কানাড়া বেংকত থাকোঁতে মোৰ বাইদেউ এগৰাকীয়ে শিকাইছিলে প্ৰতীক্ষা বাইদেৱে এনেকৈ বনাই খাবাচোন বুলি সেই তেতিয়াৰ পৰাই বনালোঁ আৰু সঁচাকৈ খাই বৰ সোৱাদ লাগিলে আজি মই ভাবিলোঁ আপোনালোককো ভিডিঅ'টো শ্বেয়াৰ কৰলোঁ আপোনালোকৰ লগত কেৰাহীত তেল অলপ দি দিলোঁ আৰু আপোনাৰ এইটো কুন্দুলি বনাবৰ কাৰণে পিঁয়াজ নালাগে দেই বেলেগ একো নালাগে ৰচুন লাগিব মই ৰচুন চাৰি পাঁচ ফুটা খুন্দি লৈছোঁ আৰু গেছটো একদম চিমত দিব হা মিডিয়ামত অঁ মিডিয়ামত দিলে হ'ব মিডিয়ামত দি পিনি লাহে লাহে ভাজি থাকিব আৰু অলপ ভজাৰ পিছত একদম কমাই গেছটো থৈ দিব ঢাকন নিদিব ঢাকন দিলে সোৱাদটো নাইকিয়া পানীটো ওলাই যাব গতিকে মই দেখাই আছোঁ আপোনালোকে চাই থাকিব ৰচুন আৰু জলকীয়া দি দিছোঁ জলকীয়াটো অপচনেবল হয় আপোনালোকে যদি ভাল পাই দিব আকৌ ভাজি চাজিবিলাকত কেঁচা জলকীয়া খাই এনেই অকণমান দুটামান দি দিলে ফালি দিলে এনেই খাই কিবা এটা সোৱাদ পাওঁ এতিয়া মই গেছটো কমাই ল'ম কমাই পিনি এতিয়া কুন্দুলিখিনি দি দিম আৰু মই ইয়াত আলু এড নাই কৰা হাঁ আলু নিদিলেও হয় আলু দিয়া নন্দুলিহে দিম আৰু বৰ পকা কুন্দুলি দিয়া নাই আৰু অলপ মই বনোৱা মেলাবিলাক বৰ এলৈ সিজিছে নাই সেইকাৰণে অলপ সৰহকৈ বনাই দিছোঁ ৰাতিপুৱাও থাকিব আকৌ নিমখটো মই দিলোঁ আপোনালোকেও নিজৰ পৰিমাণ অনুযায়ী দিব তাৰপিছত হালধিটো এড কৰি দিছোঁ তাৰপত এতিয়া মই লাহে লাহে ভাজি থাকিম কুন্দুলিটো বৰ ভাল বস্তু বুজিছে নাই কুন্দুলিটোতকৈ আপোনাৰ কুন্দুলি পাতটো ভাল ডায়েবেটিছ মানুহে কুন্দুলি পাতটো ৰস উলিয়াই জুচ বনাই খাব পাৰে দেই সেইটো আপোনাৰ বৰ উপকাৰী বস্তু হয় ডায়েবেটিছটো যাৰ খাই বেছি হৈ আছে ইয়াত নৰ্মেলত আহি যাব কিন্তু এনেকৈ লাহে লাহে এনেকৈ একেৰাহে দুই তিনি মাহ যদি খাই যে আপোনালোকৰ ডায়েবেটিছ একদম কণ্ট্ৰলত আহি যাব এতিয়া মই এনেকৈয়ে থৈ দিম গেছটো কমাই এনেকৈ থৈ দিম চাই থাকিব হাঁ আপোনালোকে কিমান লাষ্টত মানে সোৱাদ লাগে মই এতিয়া খাই দিম আপোনালোকক ঢাকন নেমাৰিব হা ঢাকনটো মাৰিব নালাগে ঢাকন মাৰিলেই ইয়াৰ পানীটো ওলায় ন সেই পানী পনীয়াটো পানীটো ওলালেই খাই ভোৱাত নালাগে বহুত কণ বিলাহী দেখিছেনে এনেকৈ ভাজিলে অকণমান কি হয় দেৰি হয় কিন্তু দেই গেছটো কমাই থোৱা থাকে যে সেইফালে আৰু বজাৰৰ পৰা গুচি নে কণ বিলাহী কেইটামান পালোঁ মই বোলো নাই কণবিলাহী বহুত দিন খোৱা নাই এইটো আচলতে ছিজন এতিয়া আহিলে কণবিলাহী কালি ৰাতি পুৰিলোঁ পুৰি আলুৰ লগত পিটিকা কৰিলোঁ আৰু আজি বোলো নাই ডাইলত দি দিওঁ দাইলটো আপোনাৰ অকল মচুৰ দাইল কেতিয়াও খাব নালাগে জানানে মচুৰ দাইল শাৰীৰিক কাৰণে একদম বেয়া বিষৰ বেমাৰৰ কাৰণে বহুত বেয়া আমি বহুতেই নাজানো মচুৰ দাইলটো বহুত ভাল পাওঁ কিন্তু মচুৰ দাইলটো ইমান ভাল নহয় গৰম চালি মচুৰ দাইল লাৰু সেইকাৰণে মই দুই তিনিটা দাইল মিলাই খাব লাগে মোৰ নেথে খাব দুই তিনিটা দাইল সেইকাৰণে মিলাই লগত খাব লাগে মই সেইকাৰণে আজি এইটো মগুৰ দাইলটো আৰু মথু দাইল দুইটা মিলাই কঠবিলাহীৰ লগত খাওঁ বুলি বহাই দিলোঁ পিনে আমাৰ এইখিনি হ'লে আৰু দাইলটো বহাই দিম এতিয়া গেছটো হৈছেনে বৰ অকণমান জ্বলে এইটো এটা গেছ কিনো হৈছে আৰু নাই কি জানেনে আজি মোৰ ভাতটোও অকণমান টান হয় টেনশ্যনে হৈ গৈছে খাবলৈ বেয়া লাগে ন এজনে বাৰু খাই দিয়ে আমাৰ এনেকুৱা একো এক কিন্তু অ' ল' নিজকে বেয়া লাগে নহয় দেখোনকৈ নহ'ল আৰু অলপ অলপ অঁ অকণমান থৈ দিলেই হৈ যাব অকণমান দেৰি যোৱাকৈ হ'লে ভাল লাগে খাই সেনেকৈও ভাল লাগে কিন্তু অকণমান বেয়া নিচিনা হ'লে আৰু খাই ভাল লাগে অকল সদায় গৰম গৰম ভাতৰ লগত ভাজিকণেই ভাল লাগিব দাইল নহ'লেও হৈ যাব মানে একদম ফাইনেলি মোৰ চব্জি হৈ গ'ল সেয়া আৰু ইমানতে মই ৰাখি দিম আৰু গৰম গৰম ভাতৰ লগত খাম কি ভাল লাগিব আপোনালোকেও খাই চাব হা ফাইনেলি এতিয়া ভাতকেইটা খাবলৈ লৈছোঁ ভাত খোৱা ভিডিঅ' যে নবনাওঁ দেই একদম মানে চবে গালিয়ে দিয়ে ভাত খোৱা ভিডিঅ' বনালে চবকে সেইকাৰণে মই বাৰু বনাই পোৱাও নাই ভাত খোৱা ভিডিঅ' হ'লেও ভাত খোৱা ভিডিঅ' নবনাওঁ আপোনালোকক মই খালি জাষ্ট দেখাইছোঁৱেই ইয়াৰ দাইলখিনি ইয়াত ভাজিকনে এতিয়া খাওঁ হাঁ এতিয়া কেঁচা জলকীয়া নিমখ অকণমান লৈ লওঁ আৰু তাৰপিছত ধুনীয়াকৈ ভাতকেইটাত খাওঁ সুধা ভাত ইয়াৰ শনিবাৰে দিনত ইয়াত বন্ধ হৈ থাকে মাৰ্কেট গতিকে এইবোৰে আজি সাজ খাওঁ আৰু